নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক বৰপেটা আৰু ধুবুৰী লোকসভা সমষ্টিৰ কিছু বিশ্লেষণ আগবঢ়াব বিচাৰিছো এই দুটা লোকসভা সমষ্টিয়ে এইবাৰ শিৰোনাম দখল কৰিছে কিন্তু এই দুটা লোকসভা সমষ্টিৰ এইবাৰ কিন্তু ৰাজনীতিৰ সম্পূৰ্ণ পৰিৱৰ্তন হৈছে কাৰণ সমষ্টি দুটাৰ জনবিন্যাসৰ পৰিৱৰ্তন হৈছে 7 মে তাৰিখে দুটা সমষ্টিতে ভোট গ্ৰহণ অনুষ্ঠিত হ'ব আৰু কোনে শেষ হাঁহি মাৰে সেয়া আমি 4 জুন তাৰিখে গম পাম কিন্তু কেনেকৈ এই দুটা সমষ্টিৰ জনবিন্যাসৰ পৰিৱৰ্তন হ'ল স্বাধীনতাৰ পিছৰ নিৰ্বাচনসমূহত এই দুটা সমষ্টিয়ে কোন কোন প্ৰাৰ্থীক কোনটো দলৰ ৰাজনৈতিক নেতাক বিজয়ী কৰাই দিল্লীলৈ পঠিয়াইছিল সকলোবোৰ বিশ্লেষণ কৰিম বিশেষকৈ ধুবুৰী সমষ্টিটোৰ বিশেষত্ব হৈছে ধুবুৰী সমষ্টিটো ভাৰতবৰ্ষৰ অন্যতম বৃহৎ সমষ্টি হিচাপে পৰিগণিত হৈছে অসমৰটো বা উত্তৰ পূৰ্বাঞ্চলৰটো বৃহৎ সমষ্টি হয়েই ভাৰতবৰ্ষৰ অন্যতম বৃহৎ সমষ্টি ধুবুৰী ধুবুৰীত এইবাৰ ভোটাৰৰ সংখ্যা প্ৰায় 27 লাখ অসমৰ সকলোতকৈ সৰু সমষ্টিটো হৈছে ডিফু প্ৰায় 8.5 লাখ ভোটাৰ্ছ গতিকে ধুবুৰী সমষ্টিটো ডিফু সমষ্টিতকৈ তিনিগুণতকৈ বেছি ডাঙৰ বুলি তিনিগুণতকৈ অধিক ডাঙৰ বুলি ক'ব পৰা যায় তিনিগুণতকৈ অধিক ডাঙৰ ধুবুৰী সমষ্টিটো অৰ্থাৎ তিনিটা ডিফু সমষ্টি এটা ধুবুৰী সমষ্টিত সোমাই আছে 27 লাখ ভোটাৰ এইবাৰ যি ভোটগ্ৰহণ অনুষ্ঠিত হ'ব 7 মে তাৰিখে 27 লাখ ভোটাৰে তেওঁলোকৰ মতাধিকাৰ সাব্যস্ত কৰিবলৈ সুযোগ পাব আৰু ধুবুৰীৰ সীমাতে গাতে লাগি থকা আনটো সমষ্টি হৈছে বৰপেটা সমষ্টিটোৰ ভোটাৰৰ সংখ্যা হৈছে 19 লাখ প্ৰায় 19.5 লাখ ভোটাৰ্ছ আৰু যিটো আন এটা বৃহৎ সমষ্টি দ্বিতীয় বৃহৎ সমষ্টি বুলি ক'ব পৰা যায় অসমৰ বেলিকা দৰং আৰু ওদালগুৰি সমষ্টিৰ ভোটাৰৰ সংখ্যা প্ৰায় 21.5 লাখ দৰং আৰু ওদালগুৰি সমষ্টিটোতকৈ ধুবুৰীৰ ভোটাৰৰ সংখ্যা প্ৰায় 4.25 লাখ অধিক দৰং ওদালগুৰিতকৈ 4.25 লাখ অধিক ভোটাৰ ধুবুৰীত আছে সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিলে 2023 চনত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰি বৰপেটাৰ চেঙাকে ধৰি এক বৃহৎ অঞ্চল সংলগ্ন কৰা হ'ল ধুবুৰীৰ সৈতে বৰপেটাৰ প্ৰায় 7,84,000 ভোটাৰ্ছ এইবাৰ ধুবুৰীৰ ভোটাৰ্ছ অৰ্থাৎ 2019 চনত এই 7,84,000 লোকে বৰপেটা সমষ্টিত মতদান সাব্যস্ত কৰিবলৈ সুযোগ পাইছিল কিন্তু এইবাৰ তেওঁলোকৰ কাৰণে এটা নতুন সমষ্টি আৰু এই 7,84,000 লোকৰ প্ৰায় 7 লাখেই বংগভাষী মুছলমান কিয় কৰা হ'ল ৰাজনৈতিকভাৱে কি প্ৰভাৱ পৰিব সকলোখিনি বিশ্লেষণ আগবঢ়াম কিন্তু ধুবুৰী সমষ্টিটোত এইবাৰ 7,84,000 নতুন ভোটাৰ অন্তৰ্ভুক্ত হৈছে 2019 চনৰ যদি পৰিসংখ্যা চোৱা যায় 2019 চনত ধুবুৰী সমষ্টিটোত জয়ী হৈছিল বদৰুদ্দিন আজমল AIUDFৰ ধুবুৰী সমষ্টিটোত বদৰুদ্দিন আজমলে প্ৰায় 42% ভোট পাইছিলে দ্বিতীয় স্থানত আছিলে ভাৰতীয় জাতীয় কংগ্ৰেছ 29% ভোট লাভ কৰি দ্বিতীয় স্থানত আছিলে ভাৰতীয় জাতীয় কংগ্ৰেছ ধুবুৰী সমষ্টিটোত 1992 চনৰ পৰা এতিয়ালৈকে প্ৰতিনিধি জয়ী হোৱা প্ৰতিনিধিগৰাকী সংখ্যালঘু সম্প্ৰদায়ৰ মাথো 1952 চনত যেতিয়া সমষ্টিটোৰ নাম গোৱালপাৰা গাৰো হিলছ সমষ্টি আছিল গোৱালপাৰা গাৰো পাহাৰ সমষ্টি আছিল তেতিয়া এই সমষ্টিটো বা যিটো কালক্ৰমত ধুবুৰী হ'ল দুজনকৈ সাংসদ নিৰ্বাচিত হৈছিল তেতিয়া ডুৱেল ছিটৰ ব্যৱস্থা আছিলে এগৰাকী ভোটাৰে দুগৰাকী প্ৰাৰ্থীক ভোট দিব পাৰিছিলে আৰু দুগৰাকী প্ৰাৰ্থী সেই সমষ্টিটোৰ পৰা জয়ী হৈছিলে এজন এগৰাকী হৈছে মহম্মদ আমজাদ আলী তেওঁ উচ্চতম ন্যায়ালয়ৰ অধিবক্তা আছিলে আৰু আনগৰাকী হৈছে বিখ্যাত লেখক অসম সাহিত্য সভাৰ সভাপতি সীতানাথ ব্ৰহ্ম চৌধুৰী এছ এম ব্ৰহ্ম চৌধুৰী জয়ী হৈছিল কালক্ৰমত ধুবুৰী সমষ্টি হ'ল কিন্তু ধুবুৰী সমষ্টিত তেতিয়াৰ পৰাই সংখ্যালঘুসকলৰ দখলত আছে অধিক কাল স্বাধীনতাৰ পিছত সৰ্বাধিক সময় এই সমষ্টিটো কংগ্ৰেছৰ দখলত আছিলে কিন্তু দুবাৰকৈ প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টীয়ে এই সমষ্টিটো দখল কৰিছিলে প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টীয়ে দখল কৰিছিল 52 চনত আৰু তাৰপিছত এবাৰ 60ৰ দশকতো প্ৰজা ছ'চিয়েলিষ্ট পাৰ্টীৰ প্ৰাৰ্থী ধুবুৰীৰ পৰা জয়ী হৈছিলে 2009 চনত কিছু ব্যতিক্ৰম পৰিলক্ষিত হ'ল 2009 চনৰ পৰা এই ধুবুৰী সমষ্টিটোত বদৰুদ্দিন আজমল AIDFৰ পৰা জয়ী হৈ আহিলে সেইটো হৈছে ধুবুৰী সমষ্টি মই ক'লোৱেই বৰপেটা সমষ্টিৰ পৰা 7,84,000 ভোটাৰ অন্তৰ্ভুক্ত হ'ল ধুবুৰী সমষ্টিটোত আজিৰ তাৰিখত সংখ্যালঘু ভোটাৰৰ সংখ্যা 85% আৰু সেই 85%ৰ প্ৰায় 99%ই বংগভাষী মুছলমান অৰ্থাৎ পমুৱা মুছলমান যিসকল মুছলমান লোক কালক্ৰমত বিভিন্ন কালখণ্ডত স্বাধীনতাৰ আগত বা স্বাধীনতাৰ পিছত বিভিন্ন সময়ত পূব পাকিস্তান পূৰ্ববংগৰ পৰা ধুবুৰীলৈ প্ৰব্ৰজিত হৈছিল কিছু এনে লোকো আছে দেশী মুছলমান তেওঁলোক
তেওলোক অনন্তকালৰ পৰাই ধুবৰীত তেওলোকে বসবাস কৰি আছে এটা বৰপেটা সমষ্টিৰ কথা কও ঐতিহ্যমণ্ডিত বৰপেটা সমষ্টি ভোটাৰৰ পৰিসংখ্যা মই কলোৱে ভোটাৰৰ সংখ্যা হৈছে 19 লাখ প্ৰায় 19.5 লাখ বৰপেটা সমষ্টিটো মোৰ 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 বাওঁফালে আছে পোষ্ট ডিলিমিটেশ্যনৰ যি এখন ছবি ধুবৰী আৰু বৰপেটা সমষ্টিৰ আৰু মোৰ সোঁফালে আছে প্ৰি ডিলিমিটেশ্যনৰ বৰপেটা আৰু ধুবৰী সমষ্টিৰ এখন ছবি ধুবৰী সমষ্টিটোলৈ মন কৰক ধুবৰী সমষ্টিলৈ মন কৰক দেখিব ধুবৰী সমষ্টিটোৰ যি জিঅ'গ্ৰাফী ভূগোলত তাৰতম্য পৰিলক্ষিত কৰিব আগতে ধুবৰী সমষ্টিটো সৰু আছিল আৰু এতিয়া ধুবৰী সমষ্টিটো এটা বৃহৎ সমষ্টি জনসংখ্যাৰ ফালৰ পৰাও আৰু যিটো পৰিসৰ যিটো পৰিসীমাৰ ফালৰ পৰাও ধুবৰী সমষ্টিটো এটা বৃহৎ সমষ্টি ইয়াৰ বিপৰীতে বৰপেটা সমষ্টিটো যদি কথা ক'বলৈ যোৱা যায় বৰপেটা সমষ্টিটোত পূৰ্বতে সংখ্যালঘুসকলৰ জনসংখ্যা আছিল প্ৰায় 50%, কিন্তু বৰপেটা সমষ্টিৰ প্ৰায় 7,84,000 লোকক ধুবৰী সমষ্টিৰ সৈতে সংলগ্ন কৰাৰ পিছত অৰ্থাৎ পোষ্ট ডিলিমিটেশ্যন বৰপেটাত সংখ্যালঘু ভোটাৰৰ সংখ্যা হ'ল গৈ 30-35%। স্বাধীনতাৰ পিছৰ পৰাই বৰপেটা সমষ্টিটোত বিভিন্ন ৰাজনৈতিক দলে প্ৰতিনিধিত্ব কৰি আহিছিল সৰ্বাধিক সময় বৰপেটা সমষ্টিটো কংগ্ৰেছৰ দখলত আছিলে কিন্তু 2014 চনত বৰপেটা সমষ্টিটো AIUDFলৈ গৈছিলে প্ৰথমজন সাংসদ বৰপেটাৰ পৰা 1952 চনত আছিলে বেলিৰাম দাস 1957 চনতো বেলিৰাম দাস জয়ী হৈছিলে 1962 চনত এই সমষ্টিটোত জয়ী হৈছিলে এগৰাকী মহিলা প্ৰাৰ্থী কংগ্ৰেছ দলৰ টিকেটত জয়ী হৈছিল তেওঁ হৈছে ৰেণুকা দেৱী বৰকটকী আকৌ 1977 চনত তেওঁৰ ৰাজনৈতিক চিন্তাধাৰা পৰিৱৰ্তন হৈছিল নতুন এটা ৰাজনৈতিক ধাৰা তেওঁ আৰম্ভ কৰিছিল 1977 চনত আকৌ তেওঁ গুৱাহাটী সমষ্টিৰ পৰা জনতা পাৰ্টীৰ টিকেটত জয়ী হৈ মোৰাৰজী দেশাইৰ যি চৰকাৰখনত কেন্দ্ৰীয় মন্ত্ৰী হৈ তেওঁ এটা কাৰ্যকাল প্ৰায় তিনি বছৰৰ কাৰ্যকাল তেওঁ কেন্দ্ৰীয় মন্ত্ৰী হৈ আছিলে সেয়া হৈছে বৰপেটা সমষ্টি আৰু এইবাৰ বৰপেটা সমষ্টিত যি তিনিগৰাকী প্ৰাৰ্থীৰ নাম চৰ্চালৈ আহিছে তিনিগৰাকী প্ৰাৰ্থীয়ে সংখ্যালঘু সম্প্ৰদায়ৰ ফণীভূষণ চৌধুৰীয়ে বৰপেটা সমষ্টিটোত 2014 চনতো প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে তাৰপিছত তেওঁ এইবাৰো প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তেওঁক প্ৰত্যাহ্বান জনাইছে CPMৰ মনোৰঞ্জন তালুকদাৰ CPMৰ কিন্তু পূৰ্বতেও বাওঁপন্থীৰ এজন নেতা বৰপেটা সমষ্টিৰ পৰা জয়ী হৈছিলে তেওঁ হৈছে উদ্ধৱ বৰ্মন 1991 আৰু 1996 চনত বৰপেটা সমষ্টিটোৰ পৰা তেওঁ জয়ী হৈছিলে গতিকে এই যি জনবিন্যাসৰ পৰিৱৰ্তন সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ যোগেদি ঘটোৱা হ'ল এই জনবিন্যাসৰ পৰিৱৰ্তনৰ পিছত ধুবুৰী সমষ্টিটোত সংখ্যালঘু মুছলমানসকল বংগভাষী মুছলমানসকল ডিচাইচিভ হ'ব নোৱাৰে বা যাতে নিৰ্ণায়ক ভূমিকা তেওঁলোকে পালন কৰিব নোৱাৰে তাৰ কাৰণে এই পদক্ষেপ গ্ৰহণ কৰা হ'ল বুলি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বিভিন্ন সময়ত দাবী কৰে ইয়াৰ বিপৰীতে প্ৰায় 7,00,000 সংখ্যালঘু লোকক ধুবুৰী সমষ্টিত স্থানান্তৰ কৰি ধুবুৰী সমষ্টিটো চিৰকালৰ কাৰণে সংখ্যালঘু সমষ্টি হিচাপে স্থানান্তৰ কৰা হ'ল বা সংখ্যালঘুসকলক এক প্ৰকাৰ দি দিয়া হ'ল বুলি বিভিন্ন সময়ত বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে সমষ্টি নিৰ্ধাৰণ হৈছিল 2023 চনত সংবিধানৰ বহুকেইটা অনুচ্ছেদ আৰু সদনৰ মজিয়াত গৃহীত হোৱা বহুকেইখন আইনৰ যোগেদি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰা হৈছিলে অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ ভাৰতবৰ্ষৰ আন ঠাইত যেতিয়া হৈছিলে 2006 চনৰ পিছত তেতিয়া অসমত হোৱা নাছিলে কাৰণ অসমৰ দল সংগঠনসমূহে তেতিয়া ইয়াৰ বিৰোধিতা কৰিছিলে অসমৰ দল সংগঠনসমূহে কৈছিলে যেতিয়ালৈকে এখন শুদ্ধ NRC আমাৰ হাতত আহি নপৰে তেতিয়ালৈকে অসমত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ কৰিব নালাগে 2008 চনতে ভাৰতবৰ্ষৰ আন আন প্ৰান্তত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিল উচ্চতম ন্যায়ালয়ৰ এজন প্ৰাক্তন ন্যায়াধীশ কুলদীপ সিঙৰ নেতৃত্বত এখন কমিটি গঠন হৈছিলে সেই কমিটিখনক ডিলিমিটেশ্যন কমিশ্যন বুলি কোৱা হয় এজনীয়া সদস্যৰ এখন কমিটি আৰু সেই কমিটিখনে যি পৰামৰ্শ আগবঢ়াইছিল সেই পৰামৰ্শ মৰ্মে ভাৰতবৰ্ষৰ আন আন প্ৰান্তত অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ 4 ৰাজ্যক বাদ দি অসমকে ধৰি 4 ৰাজ্যক বাদ দি আন আন প্ৰান্তত সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিলে অসমত শেষৰটো 2023 চনত যিটো সমষ্টিৰ পুনৰ নিৰ্ধাৰণ হৈছিলে সেই সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ যোগেদি সমষ্টিসমূহৰ
যে পরিসীমা সমষ্টিসমূহৰ যে সীমা সেই সীমাৰ তারতম্য ঘটিল কিন্তু সমষ্টিৰ যে সংখ্যা সেই সংখ্যাত পৰিৱৰ্তন নহল অৰ্থাৎ পূৰ্বতেও 14টা সমষ্টি আছিলে আৰু এতিয়াও 14টা সমষ্টি 1976 চনত সমষ্টিৰ পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া বন্ধ ৰখা হৈছিলে সংবিধানৰ 42 সংখ্যক সংশোধনী ঘটায় কাৰণ তেতিয়ালৈকে যি সমষ্টিৰ পুনৰনিৰ্ধাৰণ কৰা হৈছিল এই সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ পৰা যি ফলাফল পাব লাগে সেই ফলাফল পোৱা হোৱা নাছিলে দেখা পোৱা গৈছিলে বিশেষকৈ দক্ষিণৰ ৰাজ্যসমূহত পৰিয়াল পৰিকল্পনাৰ সঠিক ৰূপায়ণৰ কাৰণে দক্ষিণৰ যিসমূহ সমষ্টি সেই সমষ্টিসমূহত সমষ্টিসমূহৰ ভোটাৰৰ সংখ্যা উত্তৰ ভাৰতৰ সমষ্টিসমূহৰ ভোটাৰৰ সংখ্যাতকৈ কম আছিল আৰু সেইকাৰণে 1976 চনত সমষ্টিৰ পুনৰনিৰ্ধাৰণ বন্ধ ৰখা হৈছিল কিন্তু 2002 চনত সংসদৰ মজিয়াত এখন আইন প্ৰণয়ন কৰি সমষ্টিৰ পুনৰনিৰ্ধাৰণ প্ৰক্ৰিয়া আৰম্ভ কৰা হ'ল কিন্তু সমষ্টিৰ সংখ্যা বঢ়োৱাৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া বন্ধ ৰখা হ'ল 2026 চনলৈ অৰ্থাৎ 2026 চনৰ পিছত যিটো সমষ্টিৰ পুনৰনিৰ্ধাৰণ হ'ব সেই পুনৰনিৰ্ধাৰণৰ যোগেদি সমষ্টিৰ সংখ্যা বঢ়োৱা হ'ব কিন্তু যি কি নহওক অসমত সমষ্টিৰ পুনৰনিৰ্ধাৰণ হ'ল আৰু এই প্ৰক্ৰিয়াৰ যোগেদি ধুবুৰী সমষ্টিটো সমগ্ৰ অসমৰে সৰ্ববৃহৎ সমষ্টিৰূপে ধুবুৰী সমষ্টিটোৰ আত্মপ্ৰকাশ ঘটিলে ডিফু সমষ্টিতকৈ 3 গুণ অধিক ভোটাৰ্ছ ধুবুৰী সমষ্টিটোত দেখা পোৱা গ'ল সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ যোগেদি কি ৰাজনৈতিক ফলাফল কি পোৱা যায় বা এই নিৰ্বাচনত কি ফলাফল লাভ কৰা যায় বা এই নিৰ্বাচনত কি প্ৰভাৱ বিস্তাৰ কৰিব সমষ্টিৰ পুনৰনিৰ্ধাৰণে সেয়া সময়ত গম পোৱা যাব কিন্তু চৰ্চা লাভ কৰিছে বৰপেটা সমষ্টিয়ে আৰু চৰ্চা লাভ কৰিছে ধুবুৰী সমষ্টিয়ে কাৰণ মই পুনৰ কৈছোঁ বৰপেটা সমষ্টিৰ পৰা 7,84,000 ভোটাৰক স্থানান্তৰ কৰা হ'ল বা তেওঁলোকক সংলগ্ন কৰা হ'ল ধুবুৰী সমষ্টিটোত তাৰ সমান্তৰালকৈ ধুবুৰী সমষ্টিৰ এটা বিধানসভা সমষ্টি সংলগ্ন কৰা হ'ল গুৱাহাটী সমষ্টিত বিভিন্নজনে অভিযোগ কৰে বা যদি আপুনি বৰপেটালৈ যায় বিভিন্ন এনে জেগা আছে এনে স্থান আছে যিবোৰ স্থানত ৰাস্তাটোৰ যদি সোঁফালে বৰপেটা সমষ্টি বাওঁফালে ধুবুৰী সমষ্টি উদাহৰণস্বৰূপে চেঙালৈ যদি যায় চেঙাত দেখা পাব গেলাবিল যদি ধুবুৰী সমষ্টি চুতীয়াপাৰা আকৌ বৰপেটা সমষ্টি আৰু যিসকল লোকে সমগ্ৰ বিগত সময়ত ধুবুৰী সমষ্টিত বৰপেটা সমষ্টিত নিজৰ মতাধিকাৰ সাব্যস্ত কৰি আছিল এইবাৰ তেওঁলোকে ধুবুৰী সমষ্টিত মতাধিকাৰ সাব্যস্ত কৰিব প্ৰিয় দৰ্শক এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ এইকেইটা সমষ্টিৰ শিৰোনাম দখল কৰিছে বিশেষকৈ বৰপেটা আৰু ধুবুৰী সমষ্টিয়ে কি ফলাফল হয় সেয়া সময়ত গম পোৱা যাব কিন্তু সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ যোগেদি এইকেইটা সমষ্টিৰ জনবিন্যাসৰ কিছু পৰিৱৰ্তন ঘটোৱা হ'ল যদিও বা সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ এটা উদ্দেশ্য হৈছে প্ৰতিটো সমষ্টিৰ জনসংখ্যা সমানুপাতিককৈ ৰখাৰ যদিহে এটা সমষ্টিৰ জনসংখ্যা 10,00,000 আন এটা সমষ্টিৰ জনসংখ্যা 10,00,000 হোৱাটো বাঞ্ছনীয় 5% তাৰতম্য ঘটিব পাৰে কিন্তু অসমৰ বেলিকা যাতে যি ৰাজনৈতিক অধিকাৰ সেই ৰাজনৈতিক অধিকাৰ খিলঞ্জীয়াৰ হাতত থাকে সেই উদ্দেশ্য আগত ৰাখি সমষ্টিৰ এনেধৰণৰ পুনৰনিৰ্ধাৰণ কৰা হ'ল বুলি একাংশই ক'ব খোজে বা শাসক দলে বিভিন্ন সময়ত দাবী কৰে যাৰ ফলশ্ৰুতিত দেখা পোৱা গ'ল ডিফু সমষ্টিত 8,00,000 ভোটাৰ্ছ আৰু ধুবুৰী সমষ্টিত 27,00,000 ভোটাৰ্ছ অনাগত সময়ত যদি সমষ্টিৰ পুনৰনিৰ্ধাৰণ হয় জনসংখ্যাৰ ভিত্তিত তেতিয়া কিন্তু ধুবুৰী সমষ্টিটো দ্বিখণ্ডিত হৈ ধুবুৰী সমষ্টিটোৰ ঔৰসত 3টা অধিক অতিৰিক্ত লোকসভা সমষ্টিৰ জন্ম হ'ব তেতিয়া খিলঞ্জীয়াৰ অধিকাৰ সুনিশ্চিত হৈ থাকিবনে বা পৰিসংখ্যাৰ দিশৰ পৰা যিহেতু গণতন্ত্ৰত বা নিৰ্বাচনত পৰিসংখ্যাই সুপ্ৰিম যাৰ সংখ্যা বেছি সেইটো দলেই চৰকাৰ গঠন কৰে তেনেস্থলত খিলঞ্জীয়াৰ হাতত ৰাজনৈতিক অধিকাৰ থাকিবনে ই এক প্ৰাসংগিক প্ৰশ্ন বা বহুল চৰ্চিত প্ৰশ্ন আপোনালোকৰ মন্তব্য কি এই সন্দৰ্ভত আপোনালোকৰ পৰা জানিব বিচাৰিম এই সমষ্টি দুটাই শিৰোনাম দখল কৰাৰ কাৰণে এক বিশ্লেষণ আগবঢ়ালোঁ আপোনালোকৰ মতামত জানিব বিচাৰিম আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ আপোনালোকৰ মতামত জনাব মূল প্ৰশ্নটো হৈছে সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ যোগেদি ৰাজনৈতিক অধিকাৰ খিলঞ্জীয়াৰ সুৰক্ষিত কৰিব পৰা যায়নে বা সমষ্টিৰ পুনৰনিৰ্ধাৰণৰ উদ্দেশ্য ৰাজনৈতিক নে সমানুপাতিক প্ৰতিনিধিত্ব সদনৰ মজিয়াত সমানুপাতিক প্ৰতিনিধিত্ব এনেবোৰ কিন্তু সাংবিধানিক প্ৰশ্ন আমাৰ সন্মুখত আহিছে আপোনালোকৰ মন্তব্য কি আমাক জনাব এই বিশ্লেষণ আগবঢ়ালোঁ বিশ্লেষণ কেনে পালে সেয়াও জনাব নিৰ্বাচনৰ বা বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট কেৱল নিৰ্বাচনেই নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব News18 অসম নৰ্থ ইষ্ট ধন্যবাদ